উপদেশ বাতৰিৰ মাজলৈ আৰু এই মুহূৰ্তত পুনৰ লৈ গৈছো ধুবুৰীলৈ, য'ত বৰ্তমান নিৰ্বাচনী প্ৰচাৰ চলাইছে বদৰুদ্দিন আজমল আৰু ৰিপুণ বৰা। মিত্ৰতা এইটো হৈছে আমাৰ লোকেল স্থানীয়, এইটো হৈছে বিটিচি পৰ্যায়ত। আমি আগতেই কৈছোঁ যে বিটিচিৰ পৰা বিজেপি, বিপিএফ আৰু ইউপিপিএফ এই তিনিওটা পাৰ্টিক উৎখাত কৰি বিটিচিৰ যি অন্যায় আৰু বিটিচিৰ যি বৈষম্য বিভাজন চলি আছে, ৰাইজৰ ওপৰত যি বিটিচিত অন্যায় হৈছে, সমবিকাশ হোৱা নাই, এই গোটেই কথাবিলাকৰ কাৰণে ৰাইজক, বিটিচিৰ ৰাইজক এইটো সময়ত ৰাইজক উদ্ধাৰ কৰাটো আমাৰ দায়িত্ব। আৰু সেইকাৰণে আমি দুয়োটা দলে আমি যৌথভাৱে এই নিৰ্বাচন খেলিছোঁ, বিটিচিৰ স্বাৰ্থত, অসমৰ ৰাইজৰ স্বাৰ্থত, আৰু বিটিচিৰ ৰাইজক আমি উদ্ধাৰ কৰিব। পিছত সেইটো হৈছে, এতিয়া নহয়, এতিয়া বিটিচি ইলেকশ্যন হৈ যাওক, তাৰপিছত বাকী কথাবিলাক আকৌ আলোচনা হ'ব। মূল শত্রু আমার কোন শত্রু নাই, বিজেপি আমার শত্রু, জয়েন্ট শত্রু বিজেপি, বিপিএফ, ইউপিপিএল, আমি কার নাম নক, নাম কই হিরো নক, আপনাদের মিত্রতাটো করিলে নেকি? তরুণগগৈ যেতিয়া মিত্ৰতা, প্ৰথমতে তরুণগগৈ মিত্ৰতা কৰিব খোজা নাই, তেখেতে ডিনাই কৰি আছিলে, তেখেতৰ মৃত্যুৰ পিছত আপোনালোকৰ এইটো না না, তেখেতে ছয় মাস আগৰ পৰা তেখেতে আৰম্ভ কৰিছে, প্ৰথম ব্যক্তি যিজনে মৃত্যুতা। হয়, থ্যাংক ইউ, থ্যাংক ইউ, থ্যাংক ইউ, থ্যাংক ইউ, থ্যাংক ইউ, থ্যাংক ইউ। আৰু ইয়াৰ ধুবুৰীৰ নিৰ্বাচনী প্ৰচাৰ সভাৰ পিছতেই সংবাদ মাধ্যমৰ আগত কেনেদৰে মিত্ৰতাৰ কথা ঘোষণা কৰিছে আৰু ইতিমধ্যে উল্লেখ কৰিছে যে বিটিচি নিৰ্বাচনত তেওঁলোকে মাৰ বান্ধি থিয় হ'ব আৰু বিজেপি, ইউ পি পি এল আৰু বি পি এফক বিটিচিৰ পৰা উৎখাত কৰাৰ বাবে এয়া যৌথ প্ৰচেষ্টা। কংগ্ৰেছ আৰু এ আই ইউ ডি এফৰ যৌথভাৱে তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ অভিযানত নামি পৰিছে আৰু আজিৰ দিনতে চাৰিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে বিটিচিত আৰু বিটিচিত কংগ্ৰেছ এ ইউ ডি এফৰ ভীতি শক্তিশালী কৰাৰ বাবে আজিৰে পৰা তাত নিৰ্বাচনী প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে কংগ্ৰেছ আৰু এ আই ইউ ডি এফে। অৰূপ শইকীয়াৰ কথা আৰু কণ্ঠৰে 1300 শতিকাতে বিশ্বৰ বুকুত ৰাজনৈতিক অসমৰ প্ৰতিষ্ঠা কৰি অসমীয়াৰ মান উচ্চ শিখৰলৈ লৈ যাবলৈ সক্ষম হোৱা আহোম ৰাজ্যৰ প্ৰতিষ্ঠাপক চাওলুং চুকাফাৰ বিভিন্ন গুণৰাজিৰ বৰ্ণনাৰে চুকাফা দিৱসৰ প্ৰাক মুহূৰ্তত চাওলুং চুকাফা নামৰ এটি নাট্য কবিতা মুকলি কৰা হৈছে। অসমৰ বাহিৰৰ বহু অনা অসমীয়াই স্বৰ্গদেউ চুকাফাক প্ৰব্ৰজনকাৰী বা আক্ৰমণকাৰী বুলি ঐতিহ্য অভিহিত কৰিব বিচাৰে। এই নাট্য কবিতাটি কবি পৰ্যায় চুকাফা প্ৰকৃততে কোন আৰু তেখেতৰ অসমীয়া জাতিৰ প্ৰতি থকা অৱদানক তথ্যভিত্তিক দেখুৱাবলৈ চেষ্টা কৰিছে। বান ভগদত্তৰ উত্তৰ সুৰি মহামিলনৰ মূৰ্ত বিকাশ অপৰাজেয় অসমীয়া খণ্ড বিখণ্ড জাতি সত্তা আজি চুকাফাৰ নৱ আলোকেৰে আলোকিত। চাওলুং চুকাফা, তোমালৈ আমার মন পড়ি, এবার নহয় দুবার নহয় সোতরবার মোগল সিংহর আক্রমণ প্রতিরোধ করিলে। বহু অসমীয়ায় আৰু অনা অসমীয়ায় তেখেতক নজনাকৈ আক্রমণকারী বা প্রবজনকারী বুলি আজিও অভিহিত কৰিব বিচাৰে, কিন্তু তেখেতৰ অবদানক, তেখেতৰ অবদানৰ কাৰণেই আজি বৰ অসম আমি দেখা পাইছোঁ। তেখেতে গঢ়ি যোৱা ৰাজনৈতিক বৰ অসমত মহাপুৰুষ শংকৰদেৱে চেতনাৰ বীজ ৰোপণ কৰি বৃহৎ অসমীয়া জাতি গঠনত সহায় কৰিছিল আৰু বিশ্বৰ মানচিত্ৰত অসমীয়া বুলি নিজকে ভাবিবলৈ আমাক গৌৰৱবোধ কৰাইছিল। গতিকে তেখেতৰ নামত নাট্য কবিতাৰ যোগেদি তেখেতক নাট্যৰূপ দি নতুন প্ৰজন্মই যাতে চাওলুং চুকাফাৰ বহু নজনা কথা জানে আৰু বুৰঞ্জীমূলকভাৱে তেখেতৰ কৰ্মৰাজি যাতে গৱেষণা হয়,
সেই উদ্দেশ্যৰে মই মোৰ এই নাট্য কবিতাটো আগবঢ়াইছো। ওদালগুৰি পুনৰ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 33 নং নোনাই চেৰফাং সমষ্টি বিজেপি প্ৰাৰ্থী সঞ্জিত তাঁতীৰ হৈ প্ৰচাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ বিশাল বাইক ৰেলী, খোলা জীপৰ আগত বহি অভিনৱ প্ৰচাৰ মন্ত্ৰী হিমন্ত বিশ্বৰ ঘাগৰাত বাইক ৰেলীৰ পৰিৱৰ্তে বেংবাৰীত গণসমাৱেশ আৰু আবেলি প্ৰায় 4 বজাত টংলাত পদযাত্ৰা কৰিব মন্ত্ৰীগৰাকীয়ে। প্ৰচাৰ অভিযানৰ কেতবোৰ দৃশ্য জীপৰ আগত বহি এনেদৰে নিৰ্বাচনী প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দেখিবলৈ পোৱা গৈছে যে বিয়লি ভাগলৈ আজি টংলাতো তেওঁ পদযাত্ৰা আৰম্ভ কৰিব। সমান্তৰালভাৱে ঘাগৰাত বাইক ৰেলীৰ পৰিৱৰ্তে বেংবাৰীত গণসমাৱেশত অংশগ্ৰহণ কৰিব, লগতে বিয়লি 4 বজাত টংলাত এনেদৰে পদযাত্ৰা কৰিব বুলি তেওঁ জানিবলৈ দিয়ে। কেন্দ্ৰীয় চৰকাৰৰ সংশোধিত কৃষি আইন প্ৰত্যাহাৰৰ দাবীত ধেমাজিত কৃষক মুক্তিৰ প্ৰতিবাদ। ধেমাজিত শতাধিক কৃষক মুক্তিৰ অৱস্থান সমূহত কাৰ্যসূচী। ইয়াই বাতিল কৰা কৃষকক উৎপাদিত ফচলৰ প্ৰকৃত মূল্য প্ৰদান কৰাৰ দাবী কৃষক মুক্তিৰ। বিজেপি চৰকাৰ কৃষক বিৰোধী অভিহিত কৰি কৃষক মুক্তিৰ প্ৰতিবাদীসকলে কৃষকৰ প্ৰাপ্য আদায়ৰ দাবীত আন্দোলন অধিক তীব্ৰতৰ কৰি তোলাৰ হুংকাৰ প্ৰদান কৰিছে। কৃষকসকলক বিভিন্ন সময়ত প্ৰলোভন দি কৃষকৰ যিবিলাক মানে দৰিদ্ৰতা আৰু সৰলতাৰ যিবিলাক সুযোগ লৈ পিনি তেওঁলোকে এই নিৰ্বাচনত তেওঁলোকে সময়ত প্ৰতিশ্ৰুতি দিয়ে আৰু সেই প্ৰতিশ্ৰুতিবিলাক লৈ তেওঁলোকে পৰৱৰ্তী সময়ত তেওঁলোকে ক্ষমতালৈ যোৱাৰ পাছত কৃষকৰ যিবিলাক মানে অধিকাৰ আছে, তেওঁলোকৰ কৃষিৰ ওপৰত অধিকাৰ আছে, অৰ্থনৈতিক অধিকাৰ আছে, ৰাজনৈতিক অধিকাৰ আছে বা এই গোটেই অধিকাৰবিলাক কেনেকৈ গটাই দিব পাৰে তাৰ কাৰণে তেওঁলোকে আইন কানুন প্ৰস্তুত কৰিবলৈ আৰম্ভ কৰিছে বা শেহতীয়াকৈ বিজেপি চৰকাৰে 3খনকৈ তেনেকুৱা এখন আইন তেওঁলোকে প্ৰৱৰ্তন কৰিছে। গতিকে আমি এই 3খন আইনক আমি মানে প্ৰত্যাহ্বান জনাইছোঁ আৰু সেই প্ৰত্যাহ্বান জনাই সমগ্ৰ ভাৰতবৰ্ষৰ কৃষক সমাজ আজি জাগি পিনি দিল্লীত আজি 1 সপ্তাহতকৈ অধিক কাল মানে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু সেই প্ৰতিবাদক আমি সমৰ্থন জনাইছোঁ। দুধনৈ চাদ্ৰাপাৰা নৃশংস হত্যাকাণ্ড। পথৰ কাষতে উদ্ধাৰ কৰা হৈছে ক্ষত বিক্ষত বৃদ্ধাৰ মৃতদেহ। কোনো দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে। ৰমলা গৌৰ নামৰ বৃদ্ধাগৰাকী কৰা হৈছে হত্যা। নিশা কোনো লোকে ঘৰৰ পৰা মাতি নিছিল মহিলাগৰাকীক। মুখমণ্ডলত শিল ইটাৰে আঘাত কৰা চিন বৰ্তমান স্পষ্ট হৈ পৰিছে। হত্যাকাৰীয়ে মৰিয়াই মৰিয়াই হত্যাকাণ্ড সংঘটিত কৰিছে ৰাইজে সন্দেহ প্ৰকাশ কৰিছে। পুনৰ জনাইছোঁ যে দুধনৈ চাদ্ৰাপাৰাত এই নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে। পথৰ কাষতে এগৰাকী বৃদ্ধাৰ ক্ষত বিক্ষত মৃতদেহ দেখিবলৈ পোৱা গ'ল। কোনো দুৰ্বৃত্তই এনেদৰে অতি নৃশংসভাৱে পেলাই থৈ গৈছে কমলা গৌৰ নামৰ এগৰাকী বৃদ্ধাক হত্যা কৰি পেলাই থৈ গৈছে কোনো দুৰ্বৃত্ত। কৰিব পৰা নাই কাৰণ ৰাতি কোনোবাই মাটি আনিছে, মাটি আনি পেলাই তাৰপিছৰ ঘটনা। মানুহজনৰ বয়স কিমানমান হ'ব? 80 বছৰমান হ'ব। এনেকুৱা ঘটনা আমাৰ গাঁৱত হোৱা নাছিল। তো মানে প্ৰথম হ'ল যে কোনোবা দুৰ্বৃত্তই এই ৰাতি হয়তো কিবা এই মানে শিল ইটা দি মানে মুখত বেয়াকৈ আঘাত কৰিছে আৰু মূৰত মাৰিছে। তেনেকৈ ৰাতিটো পৰি আছে আৰু সেনেকৈ মানে বিটিচি নিৰ্বাচনৰ সমান্তৰালকৈ জাগীৰ ৰোডতো তিৱা ছাত্ৰ পৰিষদীয় নিৰ্বাচনৰ ব্যাপক প্ৰচাৰ অভিযানত নামিছে শাসকীয় বিজেপি। খবৰ বিয়লি হেঁটে আছে লৈছো পুনৰ এটি বিৰতি। আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য্যা চিমেণ্ট। সূৰ্য্যা চিমেণ্ট, অটুট ঘৰ, অটুট অসম। আগবঢ়াইছে আনমল মাৰি প্লাস, সলনি কৰক জীৱনৰ সোৱাদ।
আগবঢ়ালে আনমোল মাৰি প্লাস সলনি কৰক জীৱনৰ সোৱাদ। জাগিৰোডতো তিৱা ছাত্ৰ পৰিষদীয় নিৰ্বাচনৰ ব্যাপক প্ৰচাৰ অভিযানত নামি পৰিছে শাসকীয় বিজেপি। পৰিষদৰ 12-9 খোলা সমষ্টি বিজেপি দলৰ প্ৰাৰ্থী তুলসী বৰদলৈৰ হৈ প্ৰচাৰ অভিযানত নামি পৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকা। জাগিৰোড বিধানসভা সমষ্টিৰ অন্তৰ্গত 7টা পৰিষদীয় সমষ্টিত বিজেপিয়ে জয়লাভ কৰাৰ লগতে বিজেপিয়ে তিৱা ছাত্ৰ পৰিষদ গঠন কৰিব বুলি মন্তব্য মন্ত্ৰীগৰাকীৰ। আনহাতে BTC-টো বিজেপিয়ে চৰকাৰ গঠন কৰিব বুলি দাবী কৰিছে পীয়ুষ হাজৰিকা। জাগিৰোডৰ প্ৰত্যেকটো সমষ্টিত এটাত ইতিমধ্যে আমি আনকণ্টেষ্টেড জিকিছোঁ আৰু ছয়টাত আমি ছয়টাতে জিকিম আৰু অনাগত নিৰ্বাচনটোত আমি বিজেপিয়ে গোটেইকেইটা সমষ্টিত জয়লাভ কৰি আমি তিৱা স্বায়ত্তশাসিত পৰিষদনখন গঠন কৰিম। BTC নিৰ্বাচনত বিজেপি দলে চৰকাৰ বনাব। আমাৰ অলপ অসুবিধা যে আমি 26টাত খেলিছোঁ, 26টাত খেলি আমি 21টা পাম, কিন্তু 40টা খেলিলেতো আমি 30ৰ সংখ্যা পাৰ হ'লোঁ হয়। খুব ভাল, ৰাইজৰ সঁহাৰি সমৰ্থন বিজেপিৰ প্ৰতি খুব বেছি, গতিকে নিৰ্বাচনটোত আমি জয়লাভ কৰিম। তিৱা ছাত্ৰ পৰিষদৰ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ লগে লগে প্ৰতিটো ৰাজনৈতিক দলৰ মাজতে দেখা পোৱা গৈছে ব্যাপক তৎপৰতা। গাঁৱে গাঁৱে তিৱা জাতিৰ উন্নয়নৰ প্ৰতিশ্ৰুতিৰে চলাইছে নিৰ্বাচনী প্ৰচাৰ। পিছে এইবাৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি দি প্ৰতাৰণা কৰা দল আৰু প্ৰাৰ্থীক উচিত প্ৰত্যুত্তৰ দিবলৈ সাজু হৈছে তিৱা শিক্ষক সমাজ। সদৌ তিৱা ভাষা শিক্ষক সন্থাৰ অভিযোগ যে বিগত পৰিষদৰ শাসনকালত 2015 চনতে তিৱা ভাষা সংস্কৃতি ৰক্ষাৰ স্বাৰ্থত ছাত্ৰ পৰিষদৰ অন্তৰ্গত বিদ্যালয়সমূহত প্ৰায় 100জন শিক্ষকক নিযুক্তি প্ৰদান কৰা হৈছিল। পৰিষদৰ অধীনত নিযুক্তি লাভ কৰা এইসকল শিক্ষককে তিৱা ভাষা উত্তৰণৰ বাবে নিষ্ঠা সহকাৰে সেৱা আগবঢ়ালে যদিও মাত্ৰ 15 মাহৰ বেতন দিয়ে দায়িত্ব সামৰিলে পৰিষদখনে। বেতন বঞ্চিত এইসকল তিৱা ভাষা শিক্ষক সমাজে তিৱা ৰাইজলৈ আহ্বান জনাই যে আগন্তুক তিৱা ছাত্ৰ পৰিষদৰ নিৰ্বাচনত তিৱা জাতিৰ হকে কাম কৰিব পৰা প্ৰতিনিধিক নিৰ্বাচিত কৰে। দেশ তথা জাতিৰ কথা চিন্তা নকৰি ব্যক্তিগত স্বাৰ্থ সিদ্ধি পূৰণ কৰা জনপ্ৰতিনিধিক এইবাৰ উচিত প্ৰত্যুত্তৰ দিব লাগে। 2015 চনৰ পৰা আজি 20 চনলৈকে যিমানখিনি আমি পাব লাগিছিলে সেইখিনি পোৱা নাই। পৱন মান্তা ডাঙৰীয়াই কৈছিলে, আমাক প্ৰতিশ্ৰুতি দিছিলে, আমি ডাইৰেক্ট গৈ কৈছিলোঁ, সুধিছিলোঁ তেখেতক, তেখেতে কৈছিলে প্ৰতিশ্ৰুতি দিছোঁ বুলি, কিন্তু তেখেতে আমাক প্ৰতিশ্ৰুতি যেনেকৈ প্ৰতিশ্ৰুতি দিছে কথা মুখৰ পৰা যিটো বাক্য ওলাইছিলে সেই বাক্যত কাম নকৰিলে, মুখেৰে যি বাক্য প্ৰকাশ কৰিছে সেই বাক্যমতে কাম নকৰিলে। নিৰ্বাচন তিৱা অট'নমাছ কাউঞ্চিল নিৰ্বাচন আহি পালে, কিন্তু আমাৰ তিৱা ভাষা শিক্ষকসকলৰ কি অৱস্থা হৈছে তেওঁলোকে এতিয়ালৈকে খবৰ খাতি লোৱা নাই। আজি আমি 5 বছৰে তিৱা ভাষা উন্নতিৰ কাৰণে তিৱা ভাষা শিক্ষক নিযুক্তি দিলে তিৱা পৰিষদে, আৰু তাৰ কাৰণে আমি লাগি আছোঁ তিৱা ভাষা ডেভেলপ কৰিবৰ কাৰণে, কিন্তু আমি কি খাইছোঁ, কি খোৱা নাই, কি পাইছোঁ, কি পোৱা নাই, তেওঁলোকৰ কোনো খবৰে নাই। আজি চুকাফা দিৱস। আজি অৱহেলিত চালুং চুকাফাৰ মৈদাম উপযুক্ত সংৰক্ষণৰ নিশ্চিহ্ন হোৱাৰ দিশে স্বৰ্গদেউ চালুং চুকাফাৰ মৈদাম, ব্ৰহ্মপুত্ৰ উপত্যকাৰ সকলো জাতি জনগোষ্ঠীৰ মহামিলনেৰে বৃহত্তম অসমীয়া জাতি গঠন কৰা এইগৰাকী স্বৰ্গদেউৰ অৱদানলৈ শ্ৰদ্ধা জনাই 1987 চনৰ 2 ডিচেম্বৰৰ পৰা ৰাজ্যত পালন কৰি অহা হৈছে চুকাফা দিৱস বা অসম দিৱস। কিন্তু অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত অৱশেষ বৰঙণি আগবঢ়োৱা প্ৰথমগৰাকী আহোম স্বৰ্গদেউৰ প্ৰতি যেন আমি যিমান শ্ৰদ্ধাশীল হ'ব লাগিছিল সিমান হ'ব পৰা নাই, সেয়েহে যেন আমি পাহৰি পেলাইছোঁ চুকাফাৰ আদৰ্শ। আনকি চুকাফাৰ মৈদাম সংৰক্ষণ কৰিবলৈও আহৰি নাই চৰকাৰৰ। চৰকাৰে চুকাফা মৈদাম সংৰক্ষণ আৰু সংবৰ্ধনৰ বাবে 4 কোটি টকা ঘোষণা কৰিছিল, যদিও আজিলৈকে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। হয়, আজি অসম দিৱস বা চুকাফা দিৱস বুলি আমি যাক কওঁ। সম্প্ৰতি মই উপস্থিত আছো চৰাইদেউ জিলাৰ যি চুকাফা মৈদাম আছে, 7 ৰাজ সামৰি 1 ৰাজ কৰা বৰ অসমৰ স্ৰষ্টা, অসমীয়াৰ জাতিৰ স্ৰষ্টা চাউলুং চুকাফাৰ মৈদাম ক্ষেত্ৰত আমি উপস্থিত আছো। দুৰ্ভাগ্যবশতঃ আজি পৰ্যন্ত কিন্তু অনাদৃত, অৱহেলিত, উপেক্ষিত আৰু বেদখলৰ কবলত আছে চাউলুং চুকাফাৰ মৈদাম ক্ষেত্ৰ। অতি দুৰ্ভাগ্যজনক বিষয়, আজি অসম দিৱসৰ প্ৰাক্ষণতে আমি চুকাফা দিৱস, যে চুকাফা দিৱসৰ স্মৃতিৰ লগত সংগতি ৰাখি অসম দিৱস বুলি অসমে উদযাপন কৰিছে। কিন্তু দুখৰ পৰিতাপৰ বিষয়, 2013 বৰ্ষতে উদ্ধাৰ হোৱা এই চাউলুং চুকাফাৰ মৈদামটোৰ লগতে চাওফা, চুবিনফা, চুটেওফা এই 3টাকৈ মৈদাম চৰকাৰী পক্ষৰ কোনো ধৰণৰ পৃষ্ঠপোষক নোহোৱাৰ কাৰণে উৱলি গৈছে।
মাত্র কেজনমান উদীয়মান ব্যক্তির স্থানীয় ব্যক্তির ভূমিকাতে আজি চুকাফা মৈদামটোর কারণে আজি দিন সমবেত হয়। কিন্তু দেখিব আজি অসমৰ মুখ্যমন্ত্রী ডাঙরিয়ায় যে আমার চৰাইদেউ মহোৎসব অনুষ্ঠিত হওয়ার মুহূর্তত তেখেতে বিভিন্ন ধরনের প্যাকেজের কথা কলে, এক টকা পয়সাও আজি তেখেতে চৰাইদেউ মৈদামৰ নামত খরচ থাকাটো দুর্ভাগ্যজনক বিষয়। চাউলুং চুকাফা আজি জাতিজনক অসম প্রতিষ্ঠাপক হিসাবে তেখেতৰ আজি মৈদামটো যদি বেদখল মুক্ত হোৱা নাই আৰু উন্নয়ন হোৱা নাই, গতিকে এই এই ক্ষেত্রত আমি একচুয়ালি লজ্জাজনক বিষয়ে। অসমৰ যিজন পিতৃপুরুষ তেওঁ মৈদামত কিন্তু আজিলৈ গুরুত্ব দিয়া নাই। আমি আশা কৰিছোঁ আর যদি এনে ধরনের ঐতিহাসিক সম্পদবিলাক সংরক্ষণের ক্ষেত্রত বা মৈদামের উন্নয়নের ক্ষেত্রত তেওঁ এই সরকার থাকুতেই যদি মানে তেওঁ উন্নয়ন নকরে তেতিয়াহলে পরবর্তী তেওঁ 21 ইলেকশনত তেওঁ কিন্তু তেওঁলোকে ইয়া প্রতিত্ব পাব কারণে সাজু হয়ে থাকাটো ভাল হয়। নিশ্চিতভাবে আপনাদের দেখবলে পাইছে, মানে সামগ্রিক দৃশ্যটা এবার দেখাব বিচারিছো। অসম দিবসৰ দিনাখন চাউলুং চুকাফাৰ মৈদামস্থলীত বিভিন্ন জন আহিছে, তেওঁলোকে পূজা অর্চনায় তেওঁলোকে তেওঁলোকৰ শ্রদ্ধাঞ্জলি জ্ঞাপন কৰিছে আৰু বিভিন্ন পক্ষ ইয়াত গোট খাইছে, বিভিন্ন জাতীয় জনগোষ্ঠীয় দল সংগঠন ইয়াত গোট খাইছে। আর আপনাদের দেখবলে পাইছে চুকাফা মৈদামৰ সমান্তৰালভাৱে যে সুতেউফা আৰু সুবিনফাৰ মৈদাম আছে, কেনে ধৰণে আচলতে হাবি জংগলৰে আবৃত হৈ আছে, আজি পৰ্যন্ত চৰকাৰী দৃষ্টি পোৱা নাই। আৰু অত্যন্ত দুখ লগা ঘটনা যে মানুহৰ ঘৰৰ বাৰীৰ পিছফালে অৱস্থিত হৈ আছে জাতিৰ জনক অসমীয়া জাতিৰ স্ৰষ্টা হাতৰাজ সামৰি একৰাজ কৰা চাউলুং চুকাফাৰ মৈদাম ক্ষেত্ৰ। হালধীয়া হৈছে গোৱালপাৰা জিলাৰ হাল্লাপাৰাৰ খেতিপথাৰ। হাল্লাপাৰা গাঁৱৰ ৰাভাৰ সৰিয়হৰ খেতিৰ ৰঙা ৰভাৰ সৰিয়হৰ খেতিৰ দৃশ্য বিঘাই বিঘাই কৰিছে সৰিয়হ খেতি। দূৰ দূৰণিলৈকৈ হালধীয়া দৃশ্যই আকৰ্ষণ কৰিছে সকলোকে। হয়, এতিয়া সৰিয়হ ফুলাৰ বতৰ। গোৱালপাৰা জিলাত দেখা গৈছে প্ৰতিখন পথাৰতে এতিয়া এক নান্দনিক এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ শলমাৰীৰ হাদলাপাৰাত। এই হাদলাপাৰাত দেখা গৈছে সৰিয়হ খেতিৰে এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। চৌদিশে কেৱল হালধীয়া আৰু হালধীয়া। কেমেৰাৰ লেন্স যিমান দূৰলৈকে যায় সিমান দূৰলৈকে দেখা যাব কেৱল হালধীয়া আৰু হালধীয়া। প্ৰতি বছৰে ইয়াৰ খেতিয়কসকলে এই সৰিয়হ খেতি কৰি পেলাই তেওঁলোকৰ ঘৰৰ যি তেলৰ প্ৰয়োজন এই সৰিয়হ খেতি কৰিয়ে তেওঁলোকে ইতিমধ্যে যি তেল উপাৰ্জন কৰে আৰু তেওঁলোকে পোন্ধৰ দিন পাছত এই খেতিডৰা পকিব আৰু পকাৰ পাছত তেওঁলোকে মিলত লৈ পেলাই তেল প্ৰস্তুত কৰি পেলাই ঘৰৰ কাৰণে তেওঁলোকে ৰোপণ কৰিছে। আমি দৃশ্য দেখুৱাই আছোঁ ইতিমধ্যে যে গোৱালপাৰা জিলাৰ শলমাৰীৰ হাদলাপাৰাৰ পৰা দৃশ্য দেখুৱাই আছোঁ। এক সুন্দৰ দৃশ্য, এক নান্দনিক দৃশ্য বুলি ক'ব লাগিব। এই খেতিয়কসকলে ইতিমধ্যে যি খেতিডৰা চফা কৰি আছে আমি দেখুৱাই আছোঁ আৰু 15 দিন পাছত এই খেতিডৰা পকা বুলি ইতিমধ্যে আমাক জানিব দিছে। আমি এক দৃশ্য দেখুৱাইছোঁ, এক খুব নান্দনিক দৃশ্য বুলি ক'ব লাগিব, কিয়নো এই সময়ছোৱাত যি ধান কটাৰ পাছত তেওঁলোকে যি সৰিয়হ খেতি কৰে আৰু সৰিয়হ খেতি এই নৱেম্বৰ ডিচেম্বৰ মাহত হাদলাপাৰা গাঁৱৰ পৰা দেখুৱাই আছোঁ। এজন খেতিয়ক আছে, তেওঁৰ পৰা পোনে পোনে জানিব বিচাৰিম। খুৰা, মই আপোনাৰ কাষত আহিছোঁ, আপোনালোকে এই কেতিয়াৰ পৰা সৰিয়হ খেতি কৰি আছে? এতিয়া এই মেলে বছৰৰ পৰা আমি বছৰ বছৰে খেতি কৰোঁ। আৰু আপোনালোকৰ এই কিমান বিঘা মাটিত কৰিছে সেই খেতিডৰা? খেতি আগতে মেলা খেতি কৰিছিল, এইখন খেতি কম কৰে আৰু কি। ইয়াত কিমান বিঘা? ইয়াতে 2 বিঘা। আপোনাৰ পকিব কেতিয়া সৰিয়হ খেতিখিনি? পকিব এই যে 15 দিন পিছতে। আৰু বিক্ৰী কৰে নেকি? বিক্ৰী কৰে বেছি হ'লে, আৰু ঘৰত খাবৰ কাৰণে তেল পিৰাই মিলত লৈ যাব। মিলত মাৰা থাৰা দিয়া মিলত নিব। এতিয়া প্ৰতি বছৰে কৰে আপোনালোকে? গোটেই গাঁৱৰ মানুহে কৰে ইয়াতে? কৰে, কাৰো মাটি কম গিলে নকৰে। হয়তো কৰিছে আৰু এইফালে ভিতৰত গিলেনো কৰিছে। আৰু ধন্যবাদ ক'ব লাগিব যে দেখুৱাই আছোঁ প্ৰতি বছৰে তেওঁলোকে যি ধান কটাৰ পাছত তেওঁলোকে যি সৰিয়হ খেতি কৰে আৰু নৱেম্বৰ ডিচেম্বৰ মাহত এনেকৈ গোৱালপাৰাৰ প্ৰতিখন পথাৰ দেখা যায় এক হালধীয়া এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। তেওঁলোকে প্ৰায় 4 বিঘা মাটিত এই সৰিয়হ খেতি কৰিছে আৰু সৰিয়হ খেতিখিনি যেতিয়া পকিব পকাৰ পাছত তেওঁলোকে কাটিব, কাটি পেলাই তেওঁলোকে যি মিলত লৈ গৈ পেলাই তেওঁলোকৰ তেল প্ৰস্তুত কৰি পেলাই ঘৰৰ যি তেল প্ৰয়োজনীয় সেই তেল ওলাব। আমি দৃশ্য দেখুৱাই আছোঁ, এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। আৰু গোৱালপাৰা জিলাৰ প্ৰতিখন পথাৰ এতিয়া দেখা গৈছে হালধীয়া হৈ পৰিছে, কিয়নো যিহেতু সৰিয়হ ফুলাৰ বতৰে সৰিয়হ ফুলিছে আমি দেখুৱাই আছোঁ। এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। গোৱালপাৰাৰ কৈছোঁ সৰিয়হ খেতিৰে ভৰি পৰিছে গোৱালপাৰাৰ প্ৰতিখন পথাৰ আৰু তেতিয়া দেখা গৈছে এক সুন্দৰ দৃশ্য, এক নান্দনিক দৃশ্য বুলি ক'ব লাগিব। চৌদিশে কেৱল হালধীয়া আৰু হালধীয়া। আমি দেখুৱালোঁ গোৱালপাৰা জিলাৰ যি হাদলাপাৰাৰ দৃশ্য। হয়, যিমুৰা বাঢ়ে তাৰ দুপাততে চিন, বয়স কম কিন্তু কাম ডাঙৰ। কোৱা হয় প্ৰতিভা ধৰাৰ